কি সমীকৰণত বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেল খেলিব পাৰিব ভাৰতে? গম্ভীৰ ৰোহিতৰ ৰণনীতিয়ে বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলৰ পথ প্ৰশস্ত কৰিবনে? কি চাৰিটা সমীকৰণে ভাৰতক লৈ যাব বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেললৈ? দুবাৰকৈ বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেল মেচ খেলিলেও ট্ৰফি জয়ৰ সপোন সাৰ্থক হোৱা নাই ভাৰতীয় ক্ৰিকেট দলৰ। এইবাৰো বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলত প্ৰৱেশত ভাৰতৰ স্থান নিশ্চিত হোৱা নাই। অৱশ্যে ফাইনেলত উপনীত হোৱাৰ দৌৰত সকলোতকৈ আগুৱাই আছে ভাৰত। কিন্তু ভাৰত বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলত উপনীত হোৱাৰ পথত আছে কেইবাটাও অংক। ভাৰত বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ৰেংকিঙত এক নম্বৰত আছে, অথচ ফাইনেলত প্ৰৱেশত ভাৰতৰ স্থান এতিয়াও নিশ্চিত হোৱা নাই। ইতিমধ্যে 15খন টেষ্ট মেচৰ ভিতৰত 9খন টেষ্ট মেচত জয়লাভ কৰে ভাৰতে, 5খন মেচত হৈছে পৰাজিত, যাৰ বাবে ভাৰতৰ পইণ্ট হৈছে 110। পইণ্টৰ শতাংশ 61.11 আৰু এই পইণ্ট শতাংশৰ ওপৰত নিৰ্ভৰ কৰিয়েই শীৰ্ষ দুটা দলে বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেল মেচ খেলে। চাৰিটা সমীকৰণেৰে ভাৰতে বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেল মেচ খেলিবলৈ আগবাঢ়ি আছে। কিন্তু ৰোহিত বাহিনীয়ে বৰ্ডাৰ গাভাস্কাৰ ট্ৰফিত অষ্ট্ৰেলিয়াক পৰাজিত কৰি ট্ৰফি জয় কৰিব লাগিব, নাইবা শৃংখলাটো অমীমাংসিত কৰিব লাগিব। অন্যথা বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেললৈ ভাৰতে কোনো প্ৰকাৰে প্ৰৱেশ কৰিব নোৱাৰিব। ইয়াৰ উপৰিও কি চাৰিটা সমীকৰণত ভাৰতে বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলত প্ৰৱেশ কৰিব পাৰিব চাওক এই প্ৰতিবেদনত। বৰ্ডাৰ গাভাস্কাৰ ট্ৰফিত ভাৰতে জয়লাভ কৰিব লাগিব 5-0, 4-1, 4-0, নাইবা 3-0 ব্যৱধানত। অষ্ট্ৰেলিয়াত ভাৰতে বৃহৎ ব্যৱধানত শৃংখলাত জয়ী নহ'লে ভাৰতৰ বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলত প্ৰৱেশৰ সপোন পূৰণ নহ'ব। কোনো দলৰ ওপৰত নিৰ্ভৰ নকৰাকৈ অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে কমেও 3খন টেষ্টত জয়ী হ'ব লাগিব ৰোহিত বাহিনী। যদি এই ফলাফলেই হয় তেন্তে অষ্ট্ৰেলিয়া বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলত প্ৰৱেশ কৰিব নোৱাৰিব। দ্বিতীয়তে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে 3-1 ব্যৱধানত জয়ী হ'ব লাগিব ভাৰত। ভাৰতে অষ্ট্ৰেলিয়াক 3-1 ব্যৱধানত পৰাস্ত কৰিলেও ফাইনেল খেলিবলৈ এক সুযোগ লাভ কৰিব, কিন্তু তাৰ বাবে আন দলবোৰৰ ওপৰত নিৰ্ভৰ কৰিব লাগিব। এনেক্ষেত্ৰত দক্ষিণ আফ্ৰিকা আৰু শ্ৰীলংকাৰ মাজত অনুষ্ঠিত হ'বলগীয়া টেষ্ট মেচ ড্ৰ হ'ব লাগিব, অথবা শ্ৰীলংকাৰ বিৰুদ্ধে দক্ষিণ আফ্ৰিকা পৰাস্ত হ'ব লাগিব। কিন্তু শ্ৰীলংকাৰ বিৰুদ্ধে দক্ষিণ আফ্ৰিকা জয়ী হ'লে পিছ পৰিব ভাৰত। তৃতীয়তে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে 3-2 ব্যৱধানত শৃংখলা জয়ী হ'লে ভাৰতক সহায় লাগিব শ্ৰীলংকাৰ। একেদৰে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে ভাৰতে 3-2 ব্যৱধানত শৃংখলা জয় কৰিলে শ্ৰীলংকাৰ সহায়ৰ প্ৰয়োজন হ'ব ৰোহিত বাহিনীক। তেনেক্ষেত্ৰত শ্ৰীলংকাই দ্বিতীয়খন টেষ্ট মেচত দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে জয়লাভ কৰিব লাগিব, লগতে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধেও অন্ততঃ এখন টেষ্ট মেচ ড্ৰ কৰিব লাগিব শ্ৰীলংকাই। তেতিয়াহে ভাৰতে বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেল মেচ খেলিবলৈ সুযোগ লাভ কৰিব। চতুৰ্থতে শ্ৰীলংকা আৰু দক্ষিণ আফ্ৰিকা উভয় দলৰ ওপৰত নিৰ্ভৰ কৰিব লাগিব ৰোহিত বাহিনী। বৰ্ডাৰ গাভাস্কাৰ ট্ৰফি শৃংখলা ড্ৰ হ'লে ভাৰতৰ ফাইনেল মেচ খেলাৰ সম্ভাৱনা হ্ৰাস পাব। এনেক্ষেত্ৰত শ্ৰীলংকা আৰু দক্ষিণ আফ্ৰিকা উভয় দলৰ ওপৰত ভাৰতে নিৰ্ভৰ কৰিব লাগিব। দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে শ্ৰীলংকা পৰাজিত হ'ব লাগিব 0-2 ব্যৱধানত। আনহাতে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে শ্ৰীলংকা জয়ী হ'ব লাগিব 2-0 ব্যৱধানত। তেতিয়াহে বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেল মেচত উপনীত হ'ব পাৰিব ভাৰত। এতিয়া লক্ষণীয় হ'ব কি ৰণনীতি প্ৰস্তুত কৰি ভাৰতে বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেললৈ নিজৰ পথ প্ৰশস্ত কৰে, নহ'লে পুনৰ এবাৰ বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলত জয়ী হোৱাৰ সপোন সাৰ্থক নহ'ব। আকৌ দুবছৰলৈ বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলত উপনীত হৈ ট্ৰফি জয় কৰিবলৈ অপেক্ষা কৰিব লাগিব টীম ইণ্ডিয়াই। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।